হুজাই অঞ্চলত আমি জানো যে বহু বছৰ ধৰি মাটিৰ এটা কেলেংকাৰী চলি আহি আছে আৰু ইমান কেলেংকাৰী অসমৰ ভিতৰত আপুনি ক'ব পাৰে কেইটামান ঠাই যদি লৈ লয় তো হুজাই এক নম্বৰতে হ'ব যে মাটিৰ কেলেংকাৰীৰ কাৰণে প্ৰসিদ্ধ এই মাটিৰ কেলেংকাৰীৰ কাৰণে আমাৰ বহু অফিচাৰ সাসপেণ্ডো হৈছিল আমাৰ সাব ৰেজিষ্ট্ৰি সিল কৰা হৈছিলে আৰু বহুত জেনুইন মানুহ যিসকলে মাটি বিক্ৰী কৰিছিল তেওঁলোকো বিপদতো পৰিছিল কাৰণ কোনোবাই ছোৱালীক বিয়া দিব কাৰোবাৰ ঘৰত মেডিকেল ট্ৰিটমেণ্ট হ'ব তেওঁলোকে মাটি বিক্ৰী কৰিবৰ কাৰণে গৈছে কিন্তু এই দালাল চক্ৰৰ কাৰণে যেতিয়া এই ৰেজিষ্ট্ৰিটো বন্ধ হৈ গ'ল তেতিয়া তেওঁলোকৰ গোটেই ছিষ্টেম ক্ৰেশ কৰি গ'ল ইকনমিকেলি তেওঁলোকৰ বহুত প্ৰব্লেম ফেচ কৰিবলগীয়া হ'ল সেইকাৰণে হোজাই চাৰ্কেল বিশেষকৈ মানে প্ৰসিদ্ধ হৈ গৈছে যে এই ধৰণৰ বেয়া কামৰ কাৰণে কাৰ মাটি কেতিয়া কোনে লৈ যাব কোনো নাজানে কিন্তু এতিয়া আমি বিশেষকৈ দেখিছোঁ যে আজমল ডাঙৰীয়া যিটো কৰি আছে খুব সূক্ষ্মভাৱে তেওঁৰ কামবিলাক কৰি লৈ গৈ আছে তেওঁ একপিনে দেখাই আছে যে তেওঁ এজন এডুকেশ্যনিষ্ট তেওঁ পলিটিচিয়ান কাম এডুকেশ্যনিষ্ট কাম ছ'চিয়েল ৱৰ্কাৰ একপিনে তেওঁ সেইটো চেহেৰা দেখাই আছে কিন্তু আনপিনে তেওঁ যে এজন ভূ মাফিয়া সেইটো কিন্তু কোনো দেখা নাই সেইখিনি আমি এতিয়া দেখা পাই আছোঁ কাৰণ আমি এতিয়া দেখা পাইছোঁ বহুত ডাঙৰ ডাঙৰ কলেজ হৈ আছে স্কুল বনাই আছে ইনষ্টিটিউট বনাই আছে স্কিল ডেভেলপমেণ্টৰ কাৰণে তেওঁলোকে চেণ্টাৰ বনাই আছে ভাল কথা যিকোনো সমাজৰ যিকোনো ব্যক্তিয়ে এইটো তেওঁলোকক মানে এপ্ৰিচিয়েট কৰিব যে তেওঁলোকে এটা ভাল কাম কৰি আছে কিন্তু সেই ভাল কামৰ আঁৰত তেওঁলোকে যে ভূ মাফিয়াগিৰি কৰি আছে সেইখিনি কিন্তু কোনো দেখা নাই আৰু তাৰ সবচে ডাঙৰ উদাহৰণ হৈছে আজিৰ দিনটোত হৰলাল সূত্ৰধৰ বুলি এই মানুহজন হৰলাল সূত্ৰধৰ তেওঁৰ ঘৰ আছিলে বৰপুখুৰী আৰু সেই বৰপুখুৰীৰ মাটিত তেওঁ বহু বছৰ ধৰি তাতে সৰু এটা ঘৰ বনাই পৰিয়াল লৈ থাকি আছিলে কিন্তু তেওঁক যিটো হাৰাশাস্তি কৰিছিল হাৰাশাস্তি কেনেকৈ তেওঁৰ মাটিত জাবৰ পেলাই দিব তেওঁৰ ঘৰত ডকাইতি কৰিব তেওঁৰ ধৰক গৰু চুৰ কৰি ল'ব তেওঁৰ পৰিয়ালক ধমকি দিব তেওঁক ধমকি দিব তেওঁৰ প্ৰাণ লৈ ল'ব বুলি ধমকি দিব এনেকুৱা ধৰণৰ মানসিক অত্যাচাৰ কৰি তেওঁ আল্টিমেটলি সেই মাটি এৰি পেলাই তেওঁ বেলেগ ঠাইত যাবলগীয়া হৈছিল কিন্তু সেই সময়ত তেওঁ নাজানিছিলে যে এইটো আঁৰত যে আজমল আছিল কাৰণ আজমল তেওঁৰ ভূ মাফিয়াৰ যিটো গেং আছে সেই গেং দি পেলাই তেওঁ কামবিলাক কৰায় তেওঁ আঁৰত থাকে আৰু পিছত সেই হৰলাল সূত্ৰধৰৰ ওচৰতে মানুহ আহি গ'ল যে আপুনিতো তাত মাটিত থাকিব নোৱাৰিব আপুনি মাটিটো বিক্ৰী কৰি দিয়ক এতিয়া বিক্ৰী কৰি দিয়ক বোলে কাৰ ওচৰত বিক্ৰী কৰিব বোলে ভাল মানুহ আছে ভাল মানুহ হ'ল আজমল চাহাব তাতে কলেজ বনাব তেওঁলোকে উপায় নাই উপায়বিহীন 30,000-40,000 টকাত বিঘা মাটি তেওঁলোকে বিক্ৰী কৰি দিলে আৰু তাতে এতিয়া আপোনাৰ দেখা পাব মৰিয়াম কলেজ তাতে স্থাপিত হৈছে ভাল কথা ছোৱালীসকলৰ কাৰণে তাতে কলেজ হৈছে ভাল কথা কিন্তু এজন দুখীয়া মানুহক অত্যাচাৰ কৰি মানসিকভাৱে অত্যাচাৰ কৰি সেই মাটি দখল কৰি এক প্ৰকাৰে তেওঁলোকে সেই কলেজটো তাত বনাইছে আৰু এই হৰলাল সূত্ৰধৰ ডাঙৰীয়া তেওঁৰ যিটো এতিয়া প্ৰেজেণ্ট মাটি যিটো বিক্ৰী কৰিছিল আজমলৰ ওচৰত তাৰ ঠিক অপজিটত তেওঁৰ আৰু এটা মাটি আছিল তাত প্ৰায় 3 বিঘা মাটি আছিলে পিছতে 2 বিঘা 1 কাঠা 15 লছা মাটি তেওঁৰ তাতে আছিল আৰু তেওঁ বিক্ৰী কৰা নাছিলে ভাবিছিল ঠিক আছে এটা সময়ত যেতিয়া তাতে হয়তো জনবসতি হৈ যাব কাৰণ সেই সময়তটো জনবসতি নাছিলে ডকাইতি হয় ভয় কৰে তেওঁ ভাবিছিল যেতিয়া জনবসতি হৈ যাব তেতিয়া এটা সৰু ঘৰ বনাই পৰিয়ালক লৈ তাতে আকৌ থাকিব পাৰিব তাৰপিছত কি হ'ল যিটো মাটি তেওঁ 1981ত তেওঁ কিনিছিলে তেওঁৰ কাগজপত্ৰ আছে ইয়াতে 1981ত আজিও তেওঁৰ পজিশ্যনত আছে কিন্তু সেইদিনা তেওঁ গৈ পেলাই দেখিলে কি যে আজমল ডাঙৰীয়া সেই মাটিটো টিনৰ পাত দি পেলাই ঘিৰি পেলাইছে সেই মাটিটো চাবলৈ আমিও গৈছিলোঁ মই বিশেষকৈ গৈছিলোঁ এইকাৰণে যে মই নিজ চকুৰে চাব বিচাৰিছোঁ যে কি সঁচা আৰু কি মিছা কাৰণ বহুতে বহুত ৰকমৰ কথা কয় কাগজ দেখাই দিয়ে কিন্তু সঁচাকৈ মাটিটো তেখেতৰ নে নহয় মই সেই স্থানত নিজে গৈছিলোঁ সেই স্থানত যোৱাৰ পিছত আমাৰ সাংবাদিক বন্ধুসকলে যিসকল উপস্থিত আছে নিশ্চয় দেখিছে কি ধৰণৰ আজমল বাহিনীয়ে মানে আমাক টাৰ্গেট কৰিছে আৰু সেইটোতে প্ৰমাণ হৈ গ'ল যে তেওঁলোকে যে এজন ভূ মাফিয়া
সেইদিনা সেই মাটিত গৈ আমি দেখা পালোঁ কি যে আমাৰ দুলাল সূত্ৰধৰ ডাঙৰীয়া তেওঁ নিজ চকুৰে আৰু হাতেৰে দেখাই দিলে যে তেওঁৰ মাটি কোনটো কিন্তু সেই মাটিটো তেওঁলোকে টিনৰ পাত দি ঘেৰি পেলাই ৰাখি থৈছে তাতে কিবা গাড়ী পাৰ্কিং চলি আছিলে আজি যদি আপোনালোকে যায় দেখা পাব যে এতিয়া নতুনকৈ আকৌ গেট বনোৱা আৰম্ভ কৰি দিল মানে এতিয়া তেওঁতে ভয় খাই গৈছে যে মাটিটো হাতৰ পৰা গুচি যাব নেকি গতিকে তেওঁলোকে গেট বনোৱা আৰম্ভ কৰি দিছে তাৰমানে এইটো কনফাৰ্ম হৈ গ'ল যে তেওঁলোকৰ এইটো মাটি নহয় কাৰণ তেওঁলোকৰ যদি মাটি হ'লেহেঁতেন তেওঁলোকৰ ভয় খাবলৈ দৰকাৰ নাছিলে কাৰণ তেওঁ ভূমাফিয়া গুণ্ডা বাহিনীটো চব তাতে আছে আৰু সেই গুণ্ডা বাহিনীসকল কোন আছিলে সেই গুণ্ডা বাহিনীসকলৰ আমি গোটেই আমি হিষ্ট্ৰি তেওঁলোকৰ ওলাইছোঁ আপোনালোকে নিশ্চয় দেখা পাব যে মেক্সিমাম গুণ্ডা বাহিনী আছিলে এম্বুলেঞ্চ চলোৱা ড্ৰাইভাৰবিলাক এইবিলাক চাব আপোনাৰ তেওঁলোকে সেইদিনা উপস্থিত আছিলে পিছতে আপোনাক আমি ফটোবিলাক দি দিম এইবিলাক মানুহ সেইদিনা উপস্থিত আছিলে তাতে এইবিলাক মানুহ আৰু তেওঁলোকৰ গোটেই আমি ডচিয়াৰ আমি ওলাই লৈছোঁ মেক্সিমাম মানুহৰ ডাঙৰ ডাঙৰ ক্ৰিমিনেল চাৰ্জেছো আছে কেচ ফেচ কৰি আছে যেনে সেইদিনা যোনে মোক শিলাদিত্য গো বেক শিলাদিত্য মুৰ্দাবাদ বুলি কৈ আছিলে সেইজন মানুহৰ নাম হ'ল ৰমজান আলী আৰু ৰমজান আলীৰ পৰিচয়টো কি তেওঁ এজন ৰেপিষ্ট তেওঁ ৰেপ কেছত এতিয়া চলি আছে তেওঁ কোৰ্টত কেছ চলি আছে আৰু কেছ নম্বৰো মই আপোনালোকক দি দিম যদি আপোনাক কেছ নম্বৰ বিচাৰে মই কেছ নম্বৰ আপোনালোকক দি দিব পাৰিম যে তেওঁৰ যিটো গোচৰ সেই গোচৰত তেওঁ এইজন হ'ল ৰমজান আলী আৰু এই হ'ল তেওঁৰ গোচৰ ঠিক আছে সেইকাৰণে হি ইজ এ ক্ৰিমিনেল ছেকেণ্ডলি আপোনাৰ ইয়াতে যিবিলাক এম্বুলেঞ্চৰ ড্ৰাইভাৰ আছে মেক্সিমাম এম্বুলেঞ্চ কোনো ৰেজিষ্ট্ৰেশ্যন নাই এম্বুলেঞ্চ হিচাপে কোনো ৰেজিষ্ট্ৰেশ্যন নাই তেওঁলোকে কমাৰ্চিয়েল ৰেজিষ্ট্ৰেশ্যন কৰি তেওঁলোকে এম্বুলেঞ্চ হিচাপে চলাই আছে